আৰু যাৰ পুঁজি কম তেওঁলোকৰ প্ৰতিও আমি লক্ষ্য ৰাখিছোঁ। লক্ষ্য ৰাখি পেলাই আমি একেবাৰে সৰু মেচিনো আৰম্ভ কৰিছোঁ। বহুত ধুনীয়া ধুনীয়া ফুল আছে, বেলেগ বেলেগ কালাৰৰ, বেলেগ বেলেগ ডিজাইনৰ ফুল পাই যাব। এই ব্যৱসায়টো আপুনি কিমানভাৱে প্ৰফিটেবল মানে কৰিব পাৰে, কৰিলে লাভ হ'ব বুলি ক'বলৈ গ'লে 100%-ৰ ভিতৰত 100% প্ৰফিটেবল বিজনেচ হয়। এখন মেটত আপোনাৰ 20-ৰ পৰা 28 যোৰা চেণ্ডেল ওলাব, মানে এখন মেটত আপুনি 20 যোৰাৰ পৰা 28 যোৰা, 28 যোৰালৈকে আপুনি চেণ্ডেল বনাব পাৰে এখন মেটত। চ' ৰাইজসকল কি খবৰ? আই হোপ চ' ভাল খবৰ। আজি এটা আপোনাৰ ওচৰলৈ এটা কম টকাত কেনেকৈ এটা ব্যৱসায় কৰিব পাৰে তাৰ ওপৰত এটা ভিডিঅ' বনাবছোঁ। কম টকাত কেনেকৈ ব্যৱহাৰ কৰিব বিচাৰিছে বা আপুনি সৰুকৈ যদি কৰিব বিচাৰিছে বা ডাঙৰকৈ কৰিব বিচাৰিছে গোটেইখিনি এটা দেখাম। তো কেনেকৈ আপুনি বস্তুটো কৰিব পাৰিব ব্যৱসায়টো, আৰু কি ব্যৱসায় আৰু কেনেকৈ আপোনাৰ আৰম্ভ কৰিব পাৰে, ট্ৰেইনিং দিয়ে নিদিয়ে, গোটেইখিনি আপোনাক এ টু জেড দেখাব চেষ্টা কৰিম। তো ভিডিঅ'টো গিয়েৰ লগাই আৰম্ভ কৰিছোঁ। বলক। নমস্কাৰ দাদা। নমস্কাৰ। আপোনাৰ নামটো? মোৰ নাম ফেজল খান। ফেজল খান, হয়। তো দাদা, এই ব্যৱসায়টো আপুনি কিমান দিনৰ আৰম্ভ কৰিছে? এইটো কমচে কম আমাৰ 11 বছৰে হৈ গ'ল। 11 বছৰ হৈ গ'ল। আপোনালোকেতো বস্তু নবনায়? আমি বস্তু নবনাওঁ একচুৱেলি। বস্তু চেণ্ডেল বনাবলগীয়া যিখিনি মেটেৰিয়েলছ প্লাছ মেচিন সেইখিনি আমি চাপ্লাই কৰোঁ। মানে মেচিনটো বনায় আপোনালোকে? ইয়েছ, মেচিন বনোৱা হয়। আপোনালোকৰ ইয়াত মানে ক'ৰ ক'ৰ পৰা কাষ্টমাৰ আহে আপোনাৰ ওচৰলৈ? আমাৰ পৰাতো অল অভাৰ নৰ্থ ইষ্টৰ পৰা কাষ্টমাৰ আহি আছে, প্লাছ বাহিৰৰ পৰাও আহে। হয়। তো এটা এটাকৈ দেখাই যাওঁ। বিভিংগিৰা হ'ব, আহক বলক। নমস্কাৰ। সৰ্বপ্ৰথমে সকলোকে মই আমাৰ ৰেড এক্স ইঞ্জিনিয়াৰিং উদ্যোগলৈ স্বাগতম জনাইছোঁ। চ' মই জনাব বিচাৰিম, এতিয়া আমাৰ যিমানখিনি ধৰক নিবনুৱা যুৱক যুৱতী আছে, তেওঁলোকে যদি নিজকে স্বাৱলম্বী কৰিব বিচাৰে, চ' আমাৰ এই উদ্যোগলৈ আহিব পাৰে। আমাৰ এই মেচিন ক্ৰয় কৰি পেলাই একদম লঘু পুঁজিৰে নিজৰ এটা ধুনীয়া ব্যৱসায় আৰম্ভ কৰিব পাৰে। যাৰ ধৰক পুঁজি ডাঙৰ আছে, যি ধৰক অকণমান ডাঙৰ লেভেলত কাম কৰিব বিচাৰে, তেওঁলোকে ডাঙৰ মেচিন ল'ব পাৰে। আমাৰ এইটো মেচিনো আছে, ইয়াতকৈ এটা ডাঙৰ মেচিন এইফালে দেখাব দাদা। এইটো এটা ডাঙৰ মেচিন আছে, ঠিক আছে। আৰু যাৰ পুঁজি কম তেওঁলোকৰ প্ৰতিও আমি লক্ষ্য ৰাখিছোঁ। লক্ষ্য ৰাখি পেলাই আমি একেবাৰে সৰু মেচিনো আৰম্ভ কৰিছোঁ, য'ত নেকি আমাৰ স্প্ৰিং মেচিন আছে, বিয়াৰিং বুষ্ট মেচিন আছে। লঘু পুঁজিৰে আৰম্ভ কৰিব পৰা এটা ধুনীয়া বিজনেছ, আৰু এই লঘু পুঁজিৰে আৰম্ভ কৰি পেলাই নিজকে স্বাৱলম্বী কৰাৰ এটা সুন্দৰ পথ। কেনেকৈ আপুনি দেখাই দিব? হয়, নিশ্চয় দেখাই দিম। চ' মই প্ৰথমত আপোনাক এইটোতেই দেখাওঁ। চ' মই প্ৰথমত আপোনাক এইটোৱে দেখাম যে চেণ্ডেল কেনেকৈ তৈয়াৰী হয়। চ' আপুনি যেতিয়া আমাৰ ইয়াত আহিব, আপোনাক সম্পূৰ্ণ ট্ৰেইনিং হিচাপে দিয়া হ'ব। মানে ট্ৰেইনিং পৰা দিব আপোনালোকে? হয়, যোনদিনাখন আপুনি মেচিন ল'ব, আপুনিতো নেজানে যে আপুনি চেণ্ডেল কেনেকৈ বনায়, নহয় জানো? হয়। তো আপোনাক সেইখিনি শিকাই দিয়া হ'ব। মানে যদি আপুনি ইয়াত আহে, আহিলে অকল আপোনাক মেচিনটো দি নিদিয়ে, ৰ' মেটেৰিয়েলো দিয়ে আপোনালোকে? ৰ' মেটেৰিয়েলছো পাব, ৰ' মেটেৰিয়েলছো পাব, মেচিনটো পাব, আপুনি ৰ' মেটেৰিয়েলছো পাব। আৰু আপোনালোকক কেনেকৈ বস্তুটো বনাই, কেনেকৈ আপুনি ব্যৱসায়টো আৰম্ভ কৰিব বা কেনেকৈ বস্তু বনাব, সেইখিনি এটা এটা কৰি তেওঁলোকে আপোনালোকক শিকাই দিব। বলক। আমাৰ এইটো মেচিন য'ত নেকি আপুনি একেলগে ডাবল ডাই কাটিব পাৰে। মই আপোনাক দেখুৱাই আছোঁ কেনেকৈ কাটিব। এখন শ্বীট ল'লে এই বস্তু লগাই থ'ব লাগিব। হয়, এইটো হ'ল ডাই আপোনাৰ, ঠিক আছে। এয়া মানে শ্বেপটো হয় চেণ্ডেলৰ শ্বেপটো। ইয়াতে মই দুইটা লেডিজ দিছোঁ, দুটা চাইজৰ, ঠিক আছে। চ' আপুনি যিটো চেণ্ডেল কাটিব সেই হিচাপত আপুনি লগাই ল'ব। আচ্ছা, ডাই দিলোঁ মই, দি পেলাই চিম্পলি মই এইটো টানি দিম। একদম মাখনৰ দৰে কাটে আমাৰ চেণ্ডেলবিলাক, চাওক আপুনি কিদৰে কাটিছে, ইমান ধুনীয়াকৈ একদম মাখনৰ দৰে চেণ্ডেল কাটিলে। এইটো আপোনাৰ চেণ্ডেল ৰেডি হ'ল। অঁ, বস্তুটো মানে কাটিঙৰ শ্বেপটো হৈ যায় ন? হয়, গোটেই কাটিঙৰ চেণ্ডেলৰ শ্বেপটো আপোনাৰ আহি গ'ল। আচ্ছা, গোটেই চেণ্ডেলৰ শ্বেপটো আহি গ'ল। বাকী যিখিনি প্ৰচেছ, ইয়াক পলিচ কৰা, ফিটা লগোৱা, গ্ৰুপিং হোল কৰা, সেইখিনিও আমি আপোনাক শিকাই দিম। এইটো মেচিনৰ হয়নে আপোনাৰ হাতেৰে হয়? কিন্তু মেচিনতে হয়, আমাৰ গ্ৰাইণ্ডিং মেচিনো আছে। গ্ৰাইণ্ডিং মেচিনত আপোনাৰ কেনেকৈ পলিচ কৰে মই সেইখিনিও আপোনাক দেখাই আছোঁ। বাকীখিনি প্ৰচেছ চাওঁ।
এই মেশিনটোত ইয়াৰ গ্ৰুপ চেণ্ডেল পাটৰ গ্ৰুপিং ফুটাটো কেনেকৈ কৰে আৰু পলিছ কেনেকৈ কৰে সেইটো মই দেখাই দি আছোঁ। চ' লগতে এইটো কথা কৈ দিওঁ, মই মেচিনটো অলপ ধৰি দিব লাগিব যিহেতু নেকি এইটো ইনষ্টল হৈ থকা নাই, চ' ই ভাইব্ৰেট হ'ব। কাৰণ বস্তুটো হ'ল কি মানে এইবোৰ হ'ল আপোনাৰ ডাইৰেক্ট তেওঁলোকে বিকে, এইটো কাষ্টমাৰৰ কাৰণে হয়তো কাৰণ চিল পেক হয়। আপোনালোকক দেখালোঁ কেনেদৰে চিল খুলিছে, তো এইকেইটা দেখিছে আপোনালোকে, এইকেইটা ক'ত ফিট কৰে আপোনালোকে? যিকোনো টেবুলত আপুনি ফিট কৰি পেলাই বল্ট দি দিলে। আচ্ছা, এই স্ক্ৰুপ দিছে অলপ আপোনালোকে, এইবাৰ এইবিলাক ফুটা আছে, এইবোৰত মানে আপোনালোকে স্ক্ৰুপ লগাই পেলাই মানে এইটো মানে ফিট কৰা হয় মানে। তো এতিয়া সেইকাৰণে আমি ধৰিছোঁ, জাষ্ট কাষ্টমাৰৰ পাৰ্ট কাৰণে অনা আছে, আমি জাষ্ট দেখাব পেলাই আপোনালোকক মানে বস্তুটো ধৰিছোঁ আৰু। ফিনিশিং চাওক চেণ্ডেলৰ কিমান ধুনীয়া পলিচ হৈছে। ইয়াৰ পিছতে দেখাওঁ যে ফিটা কেনেকৈ লগায়, সেইটো চাই ল'ব। আৰু ফিটা লগোৱাৰ এইটো যিটো হুক থাকে, এই হুকটো আপুনি এইদৰে যিকোনো এটা টেবুলত ফিট কৰি ল'ব পাৰে। চ' এনেকৈ ল'লে লৈ পেলাই দি পেলাই সহজতে টানি ধুনীয়া ফিটিং হৈছে। চাওক কি সুন্দৰ এযোৰ চেণ্ডেল ৰেডি হ'ল। এইযোৰ হ'ল আপোনাৰ ছয় নম্বৰ ছোৱালীৰ ফিট চেণ্ডেল, মানে যেনেকুৱা শ্বেপৰ লাগে যেনেকুৱা চেণ্ডেল লাগে আপোনালোকে সেই শ্বেপৰ থাকিব। 7 নম্বৰ 8 নম্বৰ 9 নম্বৰ যিমান লাগে। আমাৰ ইয়াত 10টা ডাই মেচিনৰ লগত দিয়া হ'ব, তাৰে 4টা লেডিজ 4টা জেন্টছৰ আৰু 2টা কিডছৰ থাকিব। সেইকেইটা মানে শ্বেপ কৰা শ্বেপ ৱাইজ থাকিব, হয় মেচিনৰ লগতে আহিব, মেচিনৰ লগতে আহিব 10টা ডাই। এতিয়া আপোনালোকৰ বেলেগ ইয়াৰ খাই দিয়ক, যাৰ আপোনাৰ পুঁজি কম আছে তেওঁলোকে স্প্ৰিঙৰ পৰা ল'ব পাৰে বা বিয়াৰিং বুচৰ পৰা ল'ব পাৰে। এইবোৰ ইলেক্ট্ৰনিক নহয়, এইবোৰ ইলেক্ট্ৰনিক নহয়, ইয়াত কোনো কাৰেণ্টৰ প্ৰয়োজন নাই, এইটো হেণ্ডমেড হাতেৰে প্ৰেছ কৰিবলগীয়া মেচিন হয়, ঠিক আছে। আৰু ইলেক্ট্ৰনিক ল'ব বিচাৰিলে ঠিক আছে, তো আপুনি এই হাইড্ৰলিক মেচিনটো ল'ব পাৰে, আৰু এটা মডেল আছে সেইটোও চাব পাৰে, এইটো মডেলো চাব পাৰে, এইটো অলপ ডাঙৰ লেভেলৰ হয়। ইলেকট্ৰনিক কমপ্লিটলি অটোমেটিক বুলি ক'ব পৰা যায়, য'ত আপোনাৰ শাৰীৰিক পৰিশ্ৰমৰ প্ৰয়োজন নহয়। মানে এইটোত এইকেইটা ইলেক্ট্ৰনিক হয়, এই দুটা প্লাছ এইটো, এই তিনিটা মডেল আপোনাৰ শাৰীৰিকভাৱে আপোনাৰ পৰিশ্ৰম কৰিব লাগিব। হয়, এই দুইটা একে মডেল, এইটো ডাঙৰ এইটো সৰু। আচ্ছা, চবকে ওপৰ দামী এইটো, দামী এইটো, দামী এইটোৱে। আচ্ছা, আৰু কি কয় ইয়াত আপুনি অট'মেটিক কিমান মিলাব পাৰে কণ্টিনিউচ? কণ্টিনিউৱাছলি যদি আপুনি এইটো লয় আপুনি 1000-1200 যোৰা সদায় পাৰ ডে বনাব পাৰিব, আৰু যদিহে এইটো লয় এইটো আপোনাৰ 800 যোৰা বনাব পাৰিব। এইটো 800 যোৰা ন? হয়। আচ্ছা, ঠিক আছে। আৰু আপোনালোকে কি কাৰেণ্টত পাৰে, জেনেৰেশ্যন লাগে নে? ইয়াত আপোনাৰ কাৰেণ্টৰ কাৰণে কমাৰ্চিয়েল কাৰেণ্টৰ প্ৰয়োজন নাই, যিটো নেকি আমাৰ ঘৰৰ কাৰেণ্ট হয় সেইটো কাৰেণ্টতে চলি যায়। যিদৰে আপুনি ধৰক আমাৰ মটৰবিলাক হ'ল 1 HP বা 2 HP মটৰ দিয়া আছে, তো তাত আপোনাৰ ছিংগল ফেজৰ কাৰেণ্টতে চলি যায়। আচ্ছা, আৰু এতিয়া ৰ' মেটেৰিয়েলছ চাওঁ, ৰ' মেটেৰিয়েলছখিনি দেখুৱাই দিওঁ। মানে দাদাৰ ওচৰত আপুনি ৰ' মেটেৰিয়েলছ পাই যাব, আপুনি বেলেগ ক'ত যাব নালাগে, তেওঁৰ পৰা আপুনি মেচিনো পাই যাব, কেনেকৈ বস্তুখিনি ইউজ কৰিবলৈ সেইখিনি গম পাই যাব। ছেকেণ্ড, আপোনাক কেনেকৈ ট্ৰেনিংখিনিও পাব আৰু ৰ' মেটেৰিয়েলছো পাই যাব। তো এতিয়া ৰ' মেটেৰিয়েলছ চাওঁগে ব্লক, এইখিনি আমাৰ সমস্তখিনি ৰ' মেটেৰিয়েল। চেণ্ডেল বনাবলৈ যিখিনি প্ৰয়োজন হয়, ফিটা আৰু শ্বীট বা যিখিনি কেমিকেলৰো প্ৰয়োজন হয় যদিহে আপুনি পেইণ্টিং কৰে, মানে এক কথাত ক'বলৈ গ'লে A to Z ৰ' মেটেৰিয়েল আমাৰ ইয়াত পোৱা যায়। ইয়াত দামী আৰু কম দামীৰ ভিতৰত আমাৰ কোৱালিটি ৱাইজ চব আপোনাৰ ভাগ ভাগ কৰি থোৱা আছে।
কম দামির ভিতর আপনার এটু বস্তু চাব পারে ঠিক আছে তো তাতকে আপনার যদি ভাল বিচারে এটু চাব বিচারে আমার ইয়াত ভালতকে ভাল বস্তু আছে আর যদি আপনি বাহামাস বিচারে আপনার বাহামাস শীটও পাই যাব আমার ইয়া এটু আপনার বাহামাস শীট হয় যদি আপনি বাহামাস বিচারে বাহামাস পাব আর যদি রিল্যাক্সো বিচারে রিল্যাক্সো পাব এটু আপনার রিল্যাক্সো শীট হয় আচ্ছা মানে ব্র্যান্ডেড কোম্পানি পুরো মেটেরিয়াল তো মানে হয় ব্র্যান্ডেড কোম্পানি প্লাস আপনি যদি মোর নিজর ব্র্যান্ডৰ বিচাৰে রেডএক্স ইঞ্জিনিয়ারিং অর রেডএক্স ইঞ্জিনিয়ারিং মোর নিজর ব্র্যান্ডৰ শীটো আছে ইয়াত যত আপনার শীটৰ ওপর রেডএক্স লিখা থাকিব আচ্ছা দরাজ কেমিক্যাল আপনি কলে কেমিক্যাল ইউজ হয় হয় সেটো কি কানে কেমিক্যাল বিলাক আপনি যদি স্যান্ডেলৰ ওপর পেইন্টিং করিব বিচাৰে মই দেখাই আছো আহক ধৰি লওক যে এটো আপনার নাইকি পেইন্টিং ঠিক আছে আপনি যদি স্যান্ডেলৰ ওপৰতে নাইকি পেইন্টটো কৰিব বিচাৰে আপুনি ইজিলি কৰিব পাৰে ইয়াৰ কাৰণে যিখিনি কেমিকেল হয় সেইখিনিও পাই যাব কালাৰৰ পৰা কেমিকেল গোটেইখিনিয়ে পাব আমাৰ ইয়াত কালাৰিং আছে হয় কালাৰো পাব ফিতাও আপোনাৰ কম দামী দামী আছে আমাৰ ইয়াত ঠিক আছে আপোনাৰ ধৰক ব্ৰেণ্ড ৱাইজ কোৱালিটি ৱাইজ সবৰে প্ৰাইচ দাম বেলেগ বেলেগ হয় এটা আপুনি এটা এক্সাম্পল দিয়ক কিমানৰ পৰা মেটেৰিয়েলটো ষ্টাৰ্ট আছে কিমান হাইয়েষ্ট লৈকে পায় দাম চাওক আমাৰ ইয়াত 540ৰ পৰা 890 টকা পৰ্যন্ত আপুনি শীট পাই যাব হয় ঠিক আছে সো কোৱালিটি ৱাইজ আপোনাৰ সবৰে দাম বেলেগ বেলেগ হৈ যায় সেইদৰে ফিতাও আছে আপোনাৰ ফিতাবিলাকো কম দামীৰ পৰা দাম বেছি দামী লৈকে আছে কিমান মানে এমাউণ্ট এমাউণ্ট ধৰক মেক্সিমাম ক'বলৈ গ'লে 256 আমাৰ হাইয়েষ্ট হাইয়েষ্ট আৰু তাৰ তলত আপোনাৰ 96ৰ পৰা ষ্টাৰ্টিং হয় আচ্ছা আৰু এখন মেটত আপোনাৰ কেইটো চেণ্ডেল ওলায় আপোনাৰ এখন মেটত আপোনাৰ 20ৰ পৰা 28 জোৰা চেণ্ডেল ওলাব মানে এখন মেটত আপুনি 20 জোৰাৰ পৰা 28 জোৰা 28 জোৰালৈকে আপুনি চেণ্ডেল বনাব পাৰে এখন মেটত এই বুলি কি আপোনাৰ ফিতাবোৰ এই দুটা বাহামাস ফিতা বাহামাসৰ ফিতা হয় বাহামাস এটা বাহামাস দ্বারা যেনে কৈছে মানে যে বাহামাসৰ ফিতা হয় এই পাতলা পাতলা এতিয়ালৈকে আমাৰ যিমানখিনি গ্ৰাহক আছে সকলো গ্ৰাহকৰ মই ফিডবেক লৈছো কাৰো পৰা এটা বেয়া ৰেছপন্স পোৱা নাই সকলোৱে লাভৱানেই হৈছে কম পুঁজিৰ পৰাও ভাল লাভৱান হৈছে আজি চাওক যেনে ধৰক কালি এজন আমাৰ কাষ্টমাৰ আহিলে তেওঁ প্ৰথমত মেনুৱেল লৈছিলে কালি লৈ গ'ল এটা ডাঙৰ মেচিন আচ্ছা তেওঁ মানে প্ৰফিট হৈছে প্লাছ তেওঁ প্ৰডাকশ্যন দিব পৰা নাই সেয়েহে ডাঙৰ মেচিন এটা লৈ গৈছে এইখিনি ধৰক আপোনাৰ ছাপোজ ধৰি লওক আমাৰ ব্ৰেণ্ড ষ্টিকাৰ এইটো AGF লাইট আছে ৰেডেক্স আছে ঠিক আছে আপোনালোকৰ নিজৰ হয় হয় এইটো ৰেডেক্স আছে আমাৰ ব্ৰেণ্ডৰ হয় ফিতাৰ ওপৰত আপুনি ষ্টিকাৰটো লগাব পাৰে এইটো AGF হয় এইটো আমাৰে হয় এইটো আপুনি ফিতাৰ ওপৰত লগাব পাৰে আৰু ছোৱালীবিলাকৰ ফিতাৰ ওপৰত এটা ফুল লগায় বহুত ধুনীয়া ধুনীয়া ফুল আছে বেলেগ বেলেগ কালাৰৰ বেলেগ বেলেগ ডিজাইনৰ ফুল পাই যাব আৰু কিছুমান সৰু ল'ৰা ছোৱালীৰ হেৰিয়াৰ ওপৰতো লগায় ফিতাৰ ওপৰতো লগায় মটু পাতলু আছে পাণ্ডা আছে সেইবিলাক আপোনাৰ বিভিন্ন ধৰণৰ ষ্টিকাৰবিলাক আছে সেইবোৰ লগাব পাৰে যেনেকুৱা বিচাৰে আপুনি তেনেকুৱাই পাব তো আপোনাক গোটেইখিনি দেখালোঁ কেনেকুৱা ব্যৱসায়টো কেনেকৈ কৰিব পাৰে কেনেকৈ আপুনি ট্ৰেইনিং পাব সেইখিনি দেখালোঁ কি কি ধৰণৰ মেটেৰিয়েলছ কি কি ধৰণৰ আপুনি প্ৰিণ্ট পায় প্ৰিণ্টখিনি অলপ দেখালোঁ বাকী কিবা জানিব হ'লে বা দামৰ বিষয়ে প্ৰডাক্টৰ বিষয়ে কিমান এমাউণ্টৰ পৰা ষ্টাৰ্ট কৰিব পাৰে কিমান হায়েষ্টলৈকে যাব পাৰে সেইখিনি দাদাক আপুনি পাৰ্চনেলি লগ কৰি বা কণ্টেক্ট কৰি আহিব পাৰে ডিছক্ৰিপশ্যনত নাম্বাৰ দিয়া থাকিব বা স্ক্ৰীণত যিটো নাম্বাৰ দিয়া আছে সেই নাম্বাৰত কল কৰিলে মই সবিশেষ জনাই দিম হয় নম্বৰ দিয়া হ'ব ডিছক্ৰিপশ্যনত আপুনি কণ্টেক্ট কৰি দাদাক কণ্টেক্ট কল কৰি জানিব বিচাৰে এড্ৰেছটো দিয়া হ'ব আপুনি নিজে আহি পেলাই তেওঁক লগো কৰিব পাৰিব কণ্টেক্টো কৰিব পাৰিব আৰু আপোনালোকে এই বস্তুটো প্ৰডাক্টটো মেচিনটো মানে ছাপ্লাই দিব পাৰেনে হোম ডেলিভাৰী হোম ডেলিভাৰী নহয় ট্ৰান্সপৰ্ট ছাৰ্ভিচ ট্ৰান্সপৰ্ট ছাৰ্ভিচ হ'ব মানে তেওঁলোকে এড্ৰেছটো কৰিলে আপোনালোকে পইচা দি দিলে তাত ট্ৰান্সপৰ্ট কৰি দিব প্ৰথম অৱস্থাততো বিচাৰোঁ যে কাষ্টমাৰ এবাৰ অহাটো বিচাৰে লাগিব হয় আহি পেলাই তেওঁ মানে ফিজিকেলি বস্তুবিলাক চাই পেলাই মেণ্টেল ছেটিছফেকশ্যন এটা ল'ব পাৰে সেইটোৱে সেইবাবে আমি কাষ্টমাৰক এবাৰ মাতোঁ হয় মানে তেওঁলোকে ঘৰত আপোনাক পঠিয়াই দিব পাৰে মেচিনটো কিন্তু কথাটো কি হ'ল আপুনি নিজে আহি পেলাই বস্তুখিনি নিলে নিশিকিলে আপোনালোকৰ এইটো লাভ নহ'ব আৰু ফাৰ্ষ্ট টাইম আহি পেলাই আপুনি এবাৰ ভিজিট কৰিলে ভাল লগ পালেও ভাল সেইটো কথা ইমানে দেখাই ভিডিঅ'টো সমাপ্ত কৰিব লৈছোঁ জয় আইখন ধন্যবাদ ধন্যবাদ